ৰাছিয়াৰ সেনাত নিয়োজিত ভাৰতীয়ক উভতোৱাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে ৰাছিয়াই। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ ৰাছিয়াৰ ভ্ৰমণৰ পাছতে এই কথা স্পষ্ট কৰিছে ৰাছিয়াৰ ৰাষ্ট্ৰপতি ভ্লাডিমিৰ পুটিনে। নমস্কাৰ, মই অপৰাজিতা। আজি ৰাছিয়াত যিসকল ভাৰতীয় আবদ্ধ হৈ আছে সেই ভাৰতীয়ক উভতোৱাৰ যি সিদ্ধান্ত গ্ৰহণ কৰিছে সেই সন্দৰ্ভত আমি আলোচনা কৰিম। ৰাছিয়া আৰু ইউক্ৰেইনৰ যুদ্ধত যিসকল ভাৰতীয়ই ৰাছিয়াৰ হৈ ইউক্ৰেইনৰ বিৰুদ্ধে যুঁজি আছে সেই ভাৰতীয়সকলক চল চাতুৰিৰে ৰাছিয়াৰ সেনাত নিয়োজিত কৰা বুলি অভিযোগ উত্থাপিত হৈছে। ৰাছিয়া আৰু ইউক্ৰেইনৰ যুদ্ধত ৰাছিয়াৰ হৈ ইউক্ৰেইনৰ বিৰুদ্ধে যুঁজ দি কমেও দুগৰাকীকৈ ভাৰতীয়ৰ মৃত্যু হৈছে আৰু কেইবাগৰাকীও লোক ৱাৰ জ'নত আবদ্ধ হৈ আছে। আটাইতকৈ ডাঙৰ কথা এইটোৱে যে ৰাছিয়াৰ সেনাত যিসকল ভাৰতীয় আছে, যিসকল ভাৰতীয় ইউক্ৰেইনৰ হৈ যুঁজি আছে, সেই ভাৰতীয় লোকসকলক চল চাতুৰি কৰি ভাৰতীয়সকলক ভাৰতৰ পৰা ৰাছিয়ালৈ প্ৰেৰণ কৰা বুলি এটা অভিযোগ উত্থাপিত হৈছে। শেহতীয়াকৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে মস্কোৰ দুদিনীয়া ভ্ৰমণত যাওঁতে ৰাছিয়াৰ ৰাষ্ট্ৰপতিগৰাকীৰ আগত এই প্ৰসংগত উত্থাপন কৰিছে আৰু এই পৰিপ্ৰেক্ষিতত ৰাছিয়াৰ ৰাষ্ট্ৰপতিগৰাকীয়ে আশ্বাস দিছে, প্ৰতিশ্ৰুতি দিছে যে যিসকল ভাৰতীয়ই ৰাছিয়াৰ সেনাত নিয়োজিত হৈ আছে, কাম কৰি আছে, তেওঁলোকক ভাৰতলৈ ঘূৰোৱাৰ ব্যৱস্থা, ভাৰতলৈ উভতোৱাৰ ব্যৱস্থা গ্ৰহণ কৰা হ'ব। বিগত সময়ছোৱাত এটা অতি চাঞ্চল্যকৰ ভিডিঅ' ভাইৰেল হৈ পৰিছিল য'ত হাৰিয়ানা আৰু পঞ্জাৱৰ কেইগৰাকীমান পুৰুষক দেখা পোৱা গৈছিল আৰু তেওঁলোক আছিল সেনাৰ পোছাকত। তেওঁলোকে সেনাৰ পোছাক পৰিধান কৰি এটা ভিডিঅ' বাৰ্তা প্ৰেৰণ কৰিছিল য'ত তেওঁলোকে কৈছিল তেওঁলোকক চল চাতুৰি কৰি ৰাছিয়ান সেনাত নিয়োজিত কৰা হৈছে আৰু ইউক্ৰেইনৰ বিৰুদ্ধে যুঁজিবলৈ দিয়া হৈছে আৰু তেওঁলোকক যাতে তাৰ পৰা উদ্ধাৰ কৰা হয় সেই কাটৰ অনুৰোধ জনোৱা এটা ভিডিঅ' শেহতীয়াকৈ বিগত সময়ছোৱাত ভাইৰেল হৈ পৰিছিল। প্ৰধানমন্ত্ৰীৰ মস্কো ভ্ৰমণৰ পাছতেই যেতিয়া ৰাষ্ট্ৰপতিয়ে প্ৰতিশ্ৰুতি দিছে, ৰাছিয়াৰ ৰাষ্ট্ৰপতিয়ে প্ৰতিশ্ৰুতি দিছে যে যিসকল ভাৰতীয় আবদ্ধ হৈ আছে তেওঁলোকক উভতাব, তাৰ পাছতে স্বস্তিৰে নিশ্বাস পেলাইছে ভাৰতীয়সকলে। শব্দৰ সাঁথৰত ভুল গৈ ভাল দৰমহা পোৱাৰ আশাত যিসকল ভাৰতীয় ৰাছিয়াত গৈ উপস্থিত হৈছিল তেওঁলোকে উপলব্ধি কৰোঁতে বহুত পলম হৈছিল যে তেওঁলোকক চল চাতুৰিৰে সেনাত ভৰ্তি কৰোৱাই ইউক্ৰেইনৰ বিৰুদ্ধে যুঁজোৱাৰ এটা পৰিকল্পনা আছিল। যি এজেঞ্চিয়ে ঠগবুদ্ধি কৰি এই বিজ্ঞাপন দিছিল, এটা ভাল চাকৰি, ভাল দৰমহাৰ লালসা দি পেলাই ভাৰতীয়সকলক ৰাছিয়ালৈ নিছিল, তেনেধৰণৰ এজেঞ্চিৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰা হৈছে। উল্লেখ্য যে এনেধৰণৰ এজেঞ্চি বহুত ভাৰততো আছে আৰু এই ভাৰতৰ এজেঞ্চিসমূহে কমেও 35গৰাকী ভাৰতীয়ক ভাৰতৰ পৰা ৰাছিয়ালৈ যোগান ধৰিছিল। অৱশ্যে প্ৰতিগৰাকী ভাৰতীয়ক যে চল চাতুৰিৰে সেনাত ভৰ্তি কৰোৱাইছে সেই কথাৰ সত্যসত্যতা এতিয়াও তদন্তৰ আওতাত আছে, কিন্তু এই এজেঞ্চিসমূহ যিসকলে ভাৰতীয়সকলক যোগান ধৰি আহিছে ৰাছিয়াত, এই এজেঞ্চিসকলৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰা পৰিলক্ষিত হৈছে। উল্লেখ্য যে ইউক্ৰেইনৰ বিৰুদ্ধে ৰাছিয়াই যুদ্ধ ঘোষণা কৰাৰ পাছত এয়া মোদীৰ প্ৰথমটো ৰাছিয়া ভ্ৰমণ আৰু তৃতীয়বাৰলৈ প্ৰধানমন্ত্ৰীৰ দায়িত্ব গ্ৰহণ কৰি এয়া প্ৰথমবাৰলৈ দ্বিপাক্ষিক আলোচনাৰ বাবে বিদেশ ভ্ৰমণ কৰিছে আৰু এই ৰাছিয়াৰ লগত যি দ্বিপাক্ষিক আলোচনা হ'ব এই আলোচনাত এই বিষয়টো অতি গুৰুত্বপূৰ্ণ, কাৰণ যিসকল ভাৰতীয় আবদ্ধ হৈ আছে সেই ভাৰতীয়সকল আহিব নে নাহে, আহি পাবহি নে নাহে স্বভূমিত, সেই লৈ এটা চাঞ্চল্যৰ সৃষ্টি হৈছে, সকলো উদ্বিগ্ন হৈ আছে আৰু এই আবদ্ধ ভাৰতীয়সকল শীঘ্ৰে যাতে স্বভূমিত পায়হি এই লৈ সকলোৱে অপেক্ষাৰে ৰৈ আছে। আৰু 22 সংখ্যক ইণ্ডিয়া ৰাছিয়া সামিটত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু ৰাছিয়াৰ ৰাষ্ট্ৰপতি ভ্লাডিমিৰ পুটিনে কি কি আলোচনাত মিলিত হ'ব সেই প্ৰসংগও হৈ পৰিছে এতিয়া অতি গুৰুত্বপূৰ্ণ। অধিক খবৰৰ বাবে চাই থাকক নিউজ 18 অসম নৰ্থ ইষ্ট। ধন্যবাদ।